নমস্কাৰ আপোনাক সকলোকে মই হেল্প এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল আজিৰ এই ভিডিঅ'টো মই আপোনাক ফাৰ্ষ্ট টাইম সকলক বিশেষকৈ আপোনাক কেনেকৈ অনলাইন এক্সাম দিব লাগিব, আপোনালোকে পৰ্টেলটো বা যোনটো আপোনালোকে ৱেবছাইটত যাব লাগিব, ক'ত আপোনালোকৰ ধৰক কোনটো পৰ্টেলত দিবগৈ লাগিব, আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব কুৱেশ্যন পেপাৰখন বা ক'ৰ পৰা ডাউনলোড কৰিব লাগিব বা এনচাৰ স্ক্ৰিপ্টখন ক'ৰ পৰা ডাউনলোড কৰিব, সকলোখিনি কথা বা আপোনালোকে কেনেকৈ লাষ্টত আপলোড কৰিব লাগিব গোটেই প্ৰচেছটো আপোনাক দেখাই দিবলৈ বা আপোনাক কৈ দিবলৈ চেষ্টা কৰিম, যাতে আপোনাৰ কোনো ধৰণৰ এক্সাম দিয়াৰ সময়ত খেলি মেলি নহয়। তো আহক আমি পোনপ্ৰথমে এই নতুন ভিডিঅ'টো অলপ পলম নকৰাকৈ আৰম্ভ কৰি লওঁ। তো বিষয়ে চিম্পলি আপোনালোকে এই পেজটো দেখাৰ পিছত এটা 2 নম্বৰৰ ৱেবছাইট পাব, অপেন টেক্সট এক্সামিনেশ্যন বুলি। চিম্পলি আপুনি ইয়াত ক্লিক কৰিব লাগিব। ৱেবছাইটৰ লিংক মই ডেছক্ৰিপশ্যন দি দিছোঁ, আপুনি তাত ক্লিক কৰি পেলাই ডাইৰেক্টলি পেজটো যাব পাৰিব। চিম্পলি আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰিলে আপোনালোকৰ যোনটো ৱেবছাইট ল'ব, সেই ৱেবছাইটটো আপুনি অনলাইন এক্সামিনেশ্যন সকলোখিনি ডিটেইলছ আৰু আপোনালোকে এই পৰ্টেলটোতে আপোনালোকে অনলাইন এক্সাম দিব লাগিব। এই পেজটোত আপোনাৰ চিম্পলি আপোনালোকে ৰাইট চাইডে চাব অপেন টেক্সট বুক এক্সামিনেশ্যন বুলি আছে, এডাল কাৰ্চাৰ আছে। তো চিম্পলি আপুনি এই যোনটো কাৰ্চাৰডাল আছে সেই কাৰ্চাৰডালত ক্লিক কৰিব লাগিব ডিটেইলছখিনি চাবৰ কাৰণে। তো চিম্পলি মই কাৰ্চাৰডালত ক্লিক কৰিছোঁ। যেতিয়া আপুনি কাৰ্চাৰডালত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ কি অপশ্যন আছে সেইখিনি মই দেখাই দিছোঁ। চাওক দ্য এনচাৰ স্ক্ৰিপ্ট। তো চিম্পলি আপুনি দ্য এনচাৰ স্ক্ৰিপ্টত আপুনি নিজৰ এনচাৰ স্ক্ৰিপ্টখন ডাউনলোড কৰিব পাৰিব, ডাউনলোড কৰি পেলাই প্ৰিণ্ট কৰি সেইখন লিখিব পাৰিব। আৰু এনচাৰ স্ক্ৰিপ্টখন আপুনি প্ৰিণ্ট নকৰাকৈ আপুনি নিজে হাতেৰে ধৰক ঘৰবিলাক আঁকি পেলাই বা নিজৰ এটা A4 সাইজ পেপাৰ আঁকি পেলাই এনচাৰ স্ক্ৰিপ্টখন বনাই ল'ব পাৰিব ঘৰতে। 2 নম্বৰত আছে স্কেনিং টু PDF। তাত আপোনালোকৰ ডিটেইলছখিনি আছে যে আপোনালোকে কোনকেইটা এপ ইউজ কৰিব পাৰিব বা আপোনালোকে কেনেকৈ স্কেন কৰিব, কিমান MB ভিতৰত হ'ব, সেইখিনি ডিটেইলছ আছে। তাৰপিছত আছে টাইম এণ্ড চাইজ লিমিট। আপোনালোকৰ বহীখন কিমান চাইজৰ হ'ব বা এক্সামটো কিমান টাইমৰ হ'ব, সেই ডিটেইলছখিনি টাইম এণ্ড চাইজ লিমিটৰ আছে। তাৰপিছত আছে এক্সামিনেশ্যন শিডিউল। তাত আছে আপোনালোকৰ এক্সামিনৰ ৰুটিনখিনি অনলাইন এক্সামিনেশ্যনৰ। তাৰপিছত আছে আপোনালোকৰ এক্সামিনেশ্যন পৰ্টেল, য'ত আপোনালোকে এক্সামটো দিব লাগিব। তো চিম্পলি আপোনালোকে এই এক্সামিনেশ্যন পৰ্টেলত ক্লিক কৰিব লাগিব। মই গোটেইটা কৈ লওঁ। তাৰপিছত আছে ইনষ্ট্ৰাকশ্যন ভিডিঅ'। ইনষ্ট্ৰাকশ্যন ভিডিঅ'ত আপোনালোকে কেনেকৈ এক্সামিনেশ্যন পৰ্টেলটো আপুনি এক্সামটো দিব লাগিব সেই গোটেইটো ইনষ্ট্ৰাকশ্যন ভিডিঅ' দেখাই দিয়া আছে। লগতে আপোনালোকে কাগজ স্কেনাৰৰ যোগেদি আপোনালোকে কেনেকৈ নিজৰ বহীখন স্কেন কৰিব সেইটো দেখাই দিয়া আছে। তাৰপিছত আছে ডাউনলোড। ডাউনলোডত আপুনি চিম্পলি এই যোনখিনি ডিটেইলছখিনি বা এইখিনি আপুনি ডাউনলোড কৰিব পাৰে। নটিফিকেশ্যনত আপুনি চিম্পলি অনলাইন এক্সামিনেশ্যন কিবা নতুন নটিচ আহিলে সেই নটিচবিলাক প্ৰকাশ কৰা হয়। তো এইকেইটা আছিল মেইন আপোনালোকৰ অপশ্যনকেইটা। আৰু এই ৱেবছাইটটোত আহি এই অপশ্যনকেইটাতে আপোনালোকে সকলোখিনি ডিটেইলছ আপোনালোকৰ মনত থকা বা কুৱেশ্যন যি আছে, মনত যদি কিবা খেলি মেলি আছে সেই সকলোখিনি খেলি মেলি উত্তৰ বা এনচাৰ বা কুৱেশ্যনৰ এনচাৰ আপোনালোকে এই পেজটোত এইকেইটা অপশ্যনত আপুনি পাই যাব। চিম্পলি আপুনি এতিয়া কি কৰিব লাগিব, এক্সাম দিবৰ কাৰণে এক্সামিনেশ্যন পৰ্টেল বুলি যোনটো অপশ্যন আছে তাত আপুনি ক্লিক কৰিব লাগিব। তো মই বৰ্তমান এক্সামিনেশ্যন পৰ্টেলত ক্লিক কৰি দিছোঁ। এইখিনিতে মই এটা কথা ক'লোঁ, যোনসকলে ভাবি আছে যে অনলাইন এক্সাম দিবৰ কাৰণে লেপটপ বা ডেস্কটপৰ প্ৰয়োজন হয়, তেনেকুৱা নহয়। আপুনি চিম্পলি নিজৰ মোবাইলতে কৰিব পাৰিব। আপুনি প্ৰথমতে লগ ইন কৰিব লাগে, কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিব লাগে, তাৰপিছত আপুনি নিজে লিখিব লাগে, PDF বনাব লাগে, তাৰপিছত আপুনি আপলোড কৰিব লাগে। তো চিম্পলি ডাউনলোড আৰু আপলোডৰ কাৰণে আপোনাৰ যোনটো মোবাইলটোৰ প্ৰয়োজন হয়, তো সেইকাৰণে আপুনি নিজৰ লেপটপ বা ডেস্কটপ নহ'লেও নিজৰ মোবাইলতে সকলোখিনি প্ৰচেছ কৰিব পাৰিব। তো অকল যেতিয়া আপোনালোকে এক্সামিনেশ্যন পৰ্টেলত আপুনি ক্লিক কৰিব, চিম্পলি আপোনালোকে এনেকুৱা এটা পেজ আহি যাব। ইয়াত আপুনি স্ক্ৰল ডাউন কৰিলে চাব, ইয়াত আপোনাৰ এনেকুৱা টাইপত থাকিব এক্সামিনেশ্যন পৰ্টেল ইজ লাইভ নাও বুলি থাকিব। আৰু চিম্পলি আপুনি এই যোনটো ফটোখন আছে সেই ফটোখন অনলাইন OTP এক্সামিনেশ্যন তাত আপুনি ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এখন ডিক্লেৰেশ্যন বা আপোনাৰ কি ডিটেইলছ বা আপোনালোকৰ ধৰক এক্সাম দিয়া আগতে যোনখিনি কথা মানিব লাগিব সেইখিনি লিখা এটা পেজ আহি যাব। চাওক মই বৰ্তমান ক্লিক কৰি দিছোঁ আৰু পেজটো লোডিং হৈ আছে অলপ। তো অকল এই যোনটো আপোনালোকে ক্লিক কৰিব, তাৰপিছত এই পেজটো আহিব। ইয়াত আপুনি গোটেইখিনি পঢ়ি চাব পাৰে। পঢ়ি চাই ভাবিছে চিম্পলি আপোনালোকে আই এগ্ৰীত ক্লিক কৰিব লাগিব। আই এগ্ৰী এনেকৈ ক্লিক কৰিব, টিক কৰি পেলাই চিম্পলি প্ৰচিডত ক্লিক কৰি দিব। যেতিয়া আপুনি প্ৰচিডত ক্লিক কৰিব, তাৰ পিছৰ যোনটো পেজ অৰ্থাৎ য'ত আপোনালোকে লগ ইন কৰিব লাগিব, লগ ইন কৰা পেজটো আপোনাৰ সন্মুখত অ'পেন হৈ যাব। আৰু এই গোটেইখিনি ডিটেইলছ আপুনি পঢ়ি চাব পাৰে যে A4 সাইজ কিমান হ'ব লাগিব, এক্সামটো কিমান টাইমৰ আছে, MBটো কিমানত হ'ব লাগিব, কিমান MB আপুনি বনাব লাগিব, বা আপোনাৰ ধৰক কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছত কিমান টাইমৰ পিছৰ পৰা আপুনি এনচাৰ স্ক্ৰিপ্টটো আপুনি আপলোড কৰিব পাৰিব, সেই সকলো ডিটেইলছ আপোনালোকে ইয়াত লিখা আছে, আপুনি এইখিনি পঢ়ি চাব পাৰে। তো ইয়াৰ পিছতে আপোনালোকে ইয়াত যেতিয়া আপুনি য়েছত এগ্ৰীত ক্লিক কৰি পেলাই প্ৰচিডত ক্লিক কৰি দিব, তাৰপিছতে আপোনালোকৰ যোনটো ধৰক লগ ইন পেজ, আপোনাৰ ৰোল নাম্বাৰটো লাগিব, তাত আপোনালোকৰ লগ ইন পেজটো আহি যাব। ৰোল নাম্বাৰ নালাগে, ক্ষমা কৰিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লাগিব, মোবাইল নাম্বাৰটো লাগিব, ডেট অফ বাৰ্থ লাগিব। এই তিনিটা বস্তু আপোনালোকে তাত লগ ইন কৰিব পাৰিব। তো এতিয়া আমাৰ তাত আহি গৈছে লগ ইন পেজটো। চিম্পলি আপুনি লগ ইন কৰিবলৈ এক্সাম দিবলৈ হ'লে তিনিটা বস্তু লাগিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লাগিব, মোবাইল নাম্বাৰটো লাগিব আৰু ডেট অফ বাৰ্থটো লাগিব। ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপুনি পাই যাব। মোবাইল নাম্বাৰটো আপুনি কোনটো দিব লাগিব, যোনটো মোবাইল নাম্বাৰ আপুনি ফৰ্ম ফিল আপ কৰাৰ সময়ত দিছিলে বা এডমিশ্যনৰ সময়ত দিছিলে, সেই মোবাইল নাম্বাৰটো চলক বা নচলক বা বেয়া হৈ যাওক হেৰাওক কথা নাইকিয়া, আপুনি সেই মোবাইল নাম্বাৰটো দিব লাগিব। তাত কোনো OTP নাযায়, চিন্তা কৰিব নালাগে। আপুনি সেই মোবাইল নাম্বাৰটো দিব লাগিব, তাৰপিছত আপুনি নিজৰ ডেট অফ বাৰ্থটো দিব লাগিব। দি হোৱাৰ পিছত চিম্পলি আপুনি ছাবমিটত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে লগ ইন কৰিব, লগ ইন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা টাইপৰ এটা পেজ আহিব। ইয়াত আপোনাৰ সকলোখিনি ডিটেইলছ লিখা থাকিব, আপোনাৰ নাম, কোনটো আপোনালোকে কি ডিগ্ৰী কৰি আছে, কলেজৰ নামটো, ৰোল নাম্বাৰটো, ইমেইল ID, মোবাইল গোটেইখিনি ডিটেইলছ লিখা থাকিব। চিম্পলি ইয়াত আপোনালোকে নিজৰ ষ্টুডেণ্ট ডিটেইলছ পাব। ওপৰত এটা অপশ্যন পাব ডাউনলোড ই কুৱেশ্যন পেপাৰ বুলি এটা অপশ্যন পাব, ইয়াত আপুনি ক্লিক কৰিব লাগিব কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবলৈ। তো চিম্পলি ডাউনলোড ই কুৱেশ্যন পেপাৰ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা টাইপত আহি যাব এটা পেজ। এই পেজটো আপোনালোকৰ সকলোখিনি ডিটেইলছ, আপোনালোকৰ কি আছে সকলোখিনি ডিটেইলছ, কি এক্সাম আছে বা কোনকেইটা আপোনাৰ ছাবজেক্ট
আৰু এক্সাম কেতিয়া সকলো ডিটেইলছ আহি যাব তো সিম্পলি আপোনালোকে ইয়াত কি কৰিব লাগিব ইয়াত আপোনালোকৰ যোন তাৰিখে বা আপোনালোকৰ কাইলৈ এটা এক্সাম আছে আৰু সেই এক্সামটো আপোনালোকৰ ছাবজেক্টটোৰ নাম আপুনি এবাৰ চাব লাগিব আৰু সেই ছাবজেক্টটো এগেইনষ্ট দুটা ঘৰ থাকিব এই ঘৰকেইটা কি হ'ব চাওক এতিয়া মোৰ বৰ্তমান খালী হৈ আছে ইয়াত আপোনালোকে চিম্পলি চাওক ডাউনলোড বুলি এটা অপশ্যন আছে এটা আছে আপলোড বুলি তো যোনটো ধৰক আপোনালোকৰ আজি আছে মই এটা এক্সাম্পল হিচাপে কৈছোঁ আপোনাৰ বিজনেছ এনভাইৰনমেণ্ট আছে সিম্পলি আপুনি ডাউনলোড যোনটো অপশ্যন আছে তাত আপুনি ডাউনলোডৰ এটা ইয়াত আপুনি এটা ব্লু কালাৰ এটা লিংক পাব মোৰ বৰ্তমান নাইকিয়া এক্সাম যিহেতু সেইকাৰণে মই লিংকটো অহা নাই মই আপোনাক জাষ্ট এটা এক্সাম্পল হিচাপে দেখাই দি আছোঁ চিনাৰি এটা লিংক পাব ডাউনলোড কৰা তো আপুনি সেই লিংকটো ক্লিক কৰা হ'লে সেই এক্সামটোৰ যোনখন কুৱেশ্যন পেপাৰ হ'ব সেই কুৱেশ্যন পেপাৰখন PDF ফৰ্মত আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব তো এনেকৈ আপোনালোকে কি কৰিব পাৰিব নিজৰ যোনটো কুৱেশ্যন পেপাৰখন থাকিব সেই কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিব পাৰিব তো কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছত আপুনি কি কৰিব লাগিব ডাউনলোড কৰাৰ পিছত কি কৰিব লাগিব সিম্পলি আপুনি ডাউনলোড কৰাৰ পিছত কুৱেশ্যন পেপাৰখনৰ যোনখিনি কুৱেশ্যনখিনি থাকিব সেইখিনি নিজৰ এনচাৰ বহীত বা এনচাৰ যোনখন স্ক্ৰিপ্ট আছে তাত আপুনি লিখিব লাগিব তো এনচাৰ স্ক্ৰিপ্ট আপুনি লিখোৱাৰ পিছত আপুনি সেই যোনখন এনচাৰ স্ক্ৰিপ্টখন থাকিব সেইখন আপুনি স্কেন কৰি পেলাই PDF বনাব লাগিব আপোনাৰ উত্তৰ বহীখন এটা PDF বনাব লাগিব আৰু সেই PDFটো বনাই হোৱাৰ পিছত আপুনি সিম্পলি তাক আপুনি কৰিব লাগিব আপলোড ক'ত কৰিব সেইটো চাই লওক নহ'লে আপলোড কৰিবলৈ হ'লে আপোনালোকে এই গোটেইখিনি প্ৰচেছ যেনেকৈ আপুনি লগইন কৰিলে সেই লগইন প্ৰচেছখিনি আকৌ এবাৰ কৰিব লাগিব কাৰণ আপোনাৰ এই পেজটো আপুনি যিহেতু এবাৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছত আপুনি লগ আউট হৈ যাব আৰু যদি আপুনি লগ আউট নহয় চিম্পলি আপুনি নিজেই ইয়াত এটা লগ আউট বুলি অপশ্যন আছে তাত আপুনি লগ আউট কৰি দিব তো চিম্পলি আপুনি কুৱেশ্যন পেপাৰ হৈ গ'ল PDF বনাই হৈ গ'ল তাৰপিছত আপুনি কৰিব লাগিব গোটেইখিনি যোনখিনি প্ৰচেছ আমি কৰিলোঁ অলৰেডি লগইন কৰিবৰ কাৰণে বা কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবৰ কাৰণে তো এই পেজত আহিবৰ কাৰণে আপুনি আকৌ সেইখিনি প্ৰচেছ কৰি পেলাই লগইন কৰি ল'ব এই পেজত আপোনাৰ চিম্পলি আপুনি যোনটো মই কৈছিলোঁ ইয়াত আপুনি এটা অপশ্যন পাব ডাউনলোড কৰা ঠিক তেনেকৈ আপুনি কুৱেশ্যন পেপাৰ ডাউনলোড কৰা আপুনি আধা ঘণ্টা পিছৰ পৰা ইয়াত আপলোড কৰা এটা অপশ্যন পাই যাব তো চিম্পলি আপুনি আহি পেলাই যোনটো আপলোড কৰা অপশ্যন আহিব তাত আপুনি ক্লিক কৰি পেলাই নিজৰ PDF ফাইলটো চিলেক্ট কৰি পেলাই নিজৰ যোনটো আপোনালোকৰ থাকিব যোনটো আপোনাৰ এক্সাম থাকিব সেই এক্সামৰ উত্তৰখন আপুনি আপলোড কৰিব পাৰিব তো এনেকৈ আপোনালোকে নিজৰ যোনটো অনলাইন এক্সামিনেশ্যন হ'ব সেইটো কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পৰা আৰম্ভ কৰি বা লগইন কৰাৰ পৰা আৰম্ভ কৰি লাষ্টত আপুনি এবাৰ লগইন কৰি আপলোড কৰিব পাৰিব আপলোড কৰি হ'লে চিম্পলি আপুনি ইয়াৰ পৰা কি কৰিব লগ আউট কৰি দিব এনেকৈ আপুনি নিজৰ যোনটো অনলাইন এক্সামিনেশ্যন হ'ব ফাৰ্ষ্ট চেমৰ আপোনালোকে নিজৰ সেইটো আপুনি দিব পাৰিব প্ৰত্যেকটো এক্সামৰ ক্ষেত্ৰত প্ৰত্যেক দিনা বেলেগ ছাবজেক্ট হ'ব পাৰে প্ৰত্যেক এক্সামৰ ক্ষেত্ৰত আপোনালোকৰ প্ৰচেছটো একে থাকিব এনেকৈ আপোনালোকে যোনটো নিজৰ অনলাইন এক্সামিনেশ্যনটো দিব পাৰিব তো এইখিনিৰ ভিতৰত ইমানখিনি আছিলে বাট আপোনালোক এইখিনিতে মই এটা কৈ দিওঁ মই এই যোনটো অনলাইন এক্সামিনেশ্যনৰ ক্ষেত্ৰত মই এটা গোটেই ধৰক আপোনাৰ চিৰিজ বনাই থোৱা আছে চিৰিজ বুলি কৈছোঁ চিম্পলি আপোনালোকক মই বহুকেইটা ভিডিঅ' বনাই থোৱা আছে মোৰ প্লেলিষ্ট এখন আছে গুৱাহাটী ইউনিভাৰ্চিটি অনলাইন এক্সামিনেশ্যন বুলি আপোনালোকে সেই প্লেলিষ্টখন চালে সকলোখিনি কথা ভালদৰে বুজি পাব তাত মই আপোনালোকে এনচাৰ স্ক্ৰিপ্ট কেনেকৈ ডাউনলোড কৰিব লাগিব এনচাৰ স্ক্ৰিপ্টখন কেনেকুৱা হয় 2 নম্বৰতে আপোনালোকে ধৰক গোটেই প্ৰচেছটো কেনেকুৱা হয় তাৰপিছতে আপোনালোকে ধৰক টাইমটো কিমান থাকে PDF ফাইল কেনেকৈ স্কেন কৰিব লাগে PDF ফাইলটো স্কেন কৰাৰ পিছত যদি আপোনাৰ 5 MBতকৈ বেছি হৈ যায় বেছিটো আপুনি কেনেকৈ কমাব পাৰিব সকলোখিনি প্ৰায় কমেও 7-8টা ভিডিঅ' বনাই থোৱা আছে আপোনালোকে সেইকেইটা ভিডিঅ' আপুনি চালে গম পাই যাব আৰু সেই প্লেলিষ্টখন লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰি পেলাই সেই প্লেলিষ্টখন চাব পাৰিব যাৰ ফলত আপোনালোকৰ ধৰক সকলোখিনি কনফিউজন এক্সামৰ ৰিলেটেড যোনখিনি কনফিউজন আছে সেই কনফিউজনখিনি দূৰ হৈ যাব যদি ভিডিঅ' ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৰে সৈতে যাতে সকলোৱে গম পায় আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাজানে ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে আৰু এইখিনিতে কওঁ ভিডিঅ'টো বনাই থাকক বিভিন্ন ধৰণৰ আপোনালোকৰ বাহিৰে নইজ আহিব পাৰে কাৰণ আপুনি যেতিয়া ভিডিঅ' বনাব বেলেগকতো ক'ব নোৱাৰে যে মই ভিডিঅ' বনাই আছোঁ আৱাজ কম কৰিবি তো সেইকাৰণে আৱাজ আহি থাকিব পাৰে তাৰ কাৰণে মই আৱাজ দূৰ কৰিবৰ কাৰণে ইয়ালৈ দিছে ক'ত বহি লৈছোঁহি যাতে আৰু অকণ আৱাজ কম আহক তো এইটোৱে আছিলে ভিডিঅ'টো আপোনালোকক দেখাবলগীয়া বাকী শ্বেয়াৰ কৰিব বাই বাই